गभर्नमेन्ट शिक्षण महाविद्यालय नगर। আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছো আৰু লৈ আহিছো আজিৰ ক্লাছ। আমি ইতিমধ্যে মেক্সিমাম টিচিঙৰ কেইবাটাও মেক্সিমৰ ওপৰত আলোচনা কৰিছিলো আৰু মই বিশ্বাস কৰিছো, আশা ৰাখিছো সেই কনচেপ্টবিলাক আপোনালোকে বুজি পাইছে। আৰু আজি আমি তাৰ পৰৱৰ্তী যিকেইটা আমাৰ আলোচনা কৰিবলৈ থাকি গৈছিল সেইকেইটা মেক্সিমৰ ওপৰত আলোচনা কৰিম। এই মেক্সিমবোৰ কিয় লাগে মই আপোনালোকক কৈছো যে এই মেক্সিমবোৰৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষকসকলে ভাল ধৰণে শিক্ষাদান কৰিব পাৰে আৰু মেক্সিমবোৰৰ ওপৰত যেতিয়া শিক্ষকসকলৰ কনচেপ্টটো ভাল হৈ থাকে তেতিয়া তাৰ যিকোনো মেক্সিম লৈ যিটো কনচেপ্টত যিটো মেক্সিমৰ প্ৰয়োজন হয় সেই মেক্সিমটো দি সেই ধৰণেৰে ক্লাছটো আগবঢ়াই নি আমাৰ শিক্ষাদান প্ৰক্ৰিয়াটো ফলপ্ৰসূ কৰিব পাৰে। এতিয়া মই কব বিচাৰিছো যে আমাৰ যিটো ৰয়জন মেক্সিম নৌন টু আননৌ বা আননৌন টু নৌনৰ বিষয়ে, এতিয়া এই নৌন টু আননৌ বা আননৌন টু নৌন এই কথাটোনো কি? সাধাৰণতে আমি জানো নৌন বুলি ক'লে জনা, আননৌন বুলি ক'লে নজনা। এতিয়া কি হয়, কেতিয়াবা আমি ক্লাছৰুমত গৈ এটা কনচেপ্ট যেতিয়া ল'বলগীয়া হয় সেই কনচেপ্টটো কেতিয়াবা আমি জনাটোৰ পৰা আৰম্ভ কৰিবলগীয়া হয় আৰু কেতিয়াবা কি হয় যে আমি নজনা কথাটোৰ জৰিয়তে আমাৰ কনচেপ্টটো ডেভেলপ কৰি আকৌ জনাটোত আমি উপস্থিত হওঁ। সেইটোৱে হ'ল নৌন টু আননৌ বা আননৌন টু নৌন। আমি আমাৰ পৰৱৰ্তী ক্লাছত এই মেক্সিমবোৰ কেনেধৰণে মেথডত ইমপ্লিমেণ্ট হয় আমি সেই কথাখিনি আলোচনা কৰিম। তথাপিও মই এটা সৰু উদাহৰণেৰে আপোনালোকক এই নৌন টু আননৌনৰ বিষয়ে বুজাব বিচাৰিছো। ধৰি লৈছো তিনিজন ল'ৰা, এজন জোচেফ, এজন আব্দুল আৰু এজন কাৰ্টিন। এতিয়া কোনোবাই আপোনাক জনাইছে বা আপুনি নিজেও গম পাইছে যে জোচেফে সদায় সঁচা কথা কয়, এতিয়া আপুনি প্ৰমাণ কৰি দিব লাগে যে কাৰ্টিকে সঁচা কথা কয়। এতিয়া সাধাৰণতে কি হয়, যদি আপুনি সেই প্ৰুফটো এইধৰণে কৰিব খোজে যে কাৰ্টিকে সঁচা কথা ক'ব কেতিয়া, যদিহে আব্দুলে সঁচা কথা কয়, আব্দুলে সঁচা কথা ক'ব কেতিয়া, যদিহে জোচেফে সঁচা কথা কয়। এতিয়া যিহেতু জোচেফে সঁচা কথা কয় বুলি আপুনি জানে বা আপুনি সকলোৰে পৰা গম পাইছে, গতিকে স্বাভাৱিকতে কি হ'ল, জোচেফ জনা আৰু কাৰ্টিক নজনা। এতিয়া আপুনি ক'ব যিহেতু জোচেফে সঁচা কথা কয়ে গতিকে কাৰ্টিকে সঁচা কথা ক'বই। তাৰমানে কি হৈছে যে যদি মই ধৰি লৈছো এ বি চি বুলি লওঁ, মই যদি কওঁ এ সত্য, এতিয়া প্ৰমাণ কৰি দিব লাগে যে চি সত্য, তেতিয়া কি হ'ব, আমি যদি কওঁ যে চি এই সত্য যদিহে বি সত্য হয়, বি সত্য যদিহে এ সত্য হয়, কিন্তু যিহেতু এ সত্যটো গিভেন দিয়া আছে তেন্তে চি অট'মেটিকেলি সত্য হ'বই। সেইটোৱে হ'ল কি হ'ল, আমি নজনাৰ পৰা জনালৈ আহিম, সেইটো মেক্সিমত আমি নজনাৰ পৰা জনালৈ আহিছো। আকৌ যদি মই কওঁ যে জোচেফৰ পৰা আৰম্ভ কৰি মই গৈ কাৰ্তিক পাওঁগৈ তেতিয়াহ'লে সি কি হ'ব, জোচেফ যিহেতু জনা তাক পোৱা যাব জনাৰ পৰা নজনালৈ। আমি আমাৰ যিবোৰ স্কুলৰ কনচেপ্ট সেই কনচেপ্টবিলাকতো কোনো কোনো সময়ত তেনেকে নজনাৰ পৰা জনালৈ যাব পাৰোঁ বা জনাৰ পৰা আমি আমাৰ প্ৰব্লেমটো ছল্ভ কৰি নজনা বস্তুটো আমি উলিয়াই পেলাব পাৰোঁ। সেইটো মেক্সিমকে আমি নৌন টু আননৌন বা আননৌন টু নৌন হিচাপে ক'ব পাৰোঁ। ক্লিয়াৰ ষ্টুডেণ্ট, এবাৰ আহিছো অন্য এটা মেক্সিম, এনালাইচিছ টু চিন্থেছিছ। সাধাৰণতে আমি জানো যে এনালাইচিছ মানে ব্ৰেক, ভাঙি দিয়া, আৰু চিন্থেছিছ হ'ল গোটা কৰা। আপুনি চাওক, আমি যেতিয়া ছাত্ৰ ছাত্ৰীবিলাকক যুক্তাক্ষৰ শিকাওঁ তেতিয়া যুক্তাক্ষৰটো ছাত্ৰ ছাত্ৰীয়ে পটককে ক'ব নোৱাৰে আৰু ক'ব নোৱাৰাৰ ফলত আমি কি কৰোঁ যে তাক ভাঙি ভাঙি শিকাওঁ। আজি যদি যুধিষ্ঠিৰ, আজি যদি বাল্মীকি, এনেধৰণৰ শব্দবিলাক কি হয়, ছাত্ৰ ছাত্ৰীয়ে পটককে প্ৰনাউন্স কৰিব নোৱাৰে বা তেওঁলোকে লিখিব নোৱাৰে, এতিয়া তেনে সময়ত আমি কি কৰোঁ যে সেই শব্দবিলাক আমি ভাঙি ভাঙি শিকাওঁ। আপোনালোকে দেখিছে যে সন্ধি, সন্ধিত কি হয়, তাক ভাঙি ভাঙি তাক গোটা কৰা যায়। যেতিয়া আমি ভঙাৰ পৰা লৈ গৈ গোটাটো শিকাই দিওঁ সেই মেক্সিমটোক কয় এনালাইচিছ টু চিন্থেছিছ, আৰু যেতিয়া গোটাৰ পৰা লৈ আহি আমি ভাঙি দিওঁ সেইটোক কয় চিন্থেছিছ টু এনালাইচিছ। এবাৰ আহিছো এম্পেৰিকেল টু ৰেচনেল। এতিয়া সাধাৰণতে কি হয়, এম্পেৰিকেল মানে কিনো,
প্র্যাকটিক্যাল বা এক্সপেরিমেন্টৰ জৰিয়তে আমি ছাত্ৰ-ছাত্ৰীক শিকাব লাগে আৰু তেতিয়া ছাত্ৰ-ছাত্ৰীৰ শিকাখিনি স্থায়ী হয় আপুনি চাও আজি আমি জড়তা বুলি কৈছো আমি ব্যালেন্স বুলি কৈছো এই কথাকেইটা ছাত্ৰ-ছাত্ৰীয়ে ব্যালেন্স কি ধৰিব নোৱাৰে জড়তা কি ধৰিব নোৱাৰে যদি আমি প্র্যাকটিক্যালি বা এক্সপেরিমেন্টেলি তেওঁলোকক এই কথাখিনি বুজাই দিব পাৰো তেওঁলোকৰ সেই শিকাখিনি স্থায়ী হ'ব দেট ইজ এম্পেৰিকেল এতিয়া চাওক আমি কি কৰো এখন ক্ৰিকেট খেল হওক এখন বেডমিণ্টন খেল হওক আমি ছাত্ৰ-ছাত্ৰীয়ে সেই খেলখনৰ যদি থিয়ৰিটিকেল কনচেপ্ট দিওঁ তেতিয়া ছাত্ৰ-ছাত্ৰীয়ে খুব ভাল ধৰণে বুজি নাপায় কিন্তু আমি যদি ছাত্ৰ-ছাত্ৰীক খেলপথাৰলৈ লৈ যাওঁ সেই খেলখনৰ মাজত তেওঁলোকক প্ৰেক্টিকেলি খেলিবলৈ দিওঁ বা খেলুৱৈসকলৰ লগত তেওঁলোকক পৰিচয় কৰোৱাই দি সেই খেলুৱৈসকলৰ জৰিয়তে তেওঁলোকক খেলিবৰ কাৰণে আমি সুবিধা কৰি দিওঁ তেতিয়া সেই খেলাৰ জৰিয়তে কি হ'ব তেওঁলোকে যিখিনি ক্ৰিকেটখনেই হওক বা বেডমিণ্টনখনেই হওক যিখিনি কথা শিকি পেলাব সেই শিকাখিনি তেওঁলোকৰ স্থায়ী হ'ব আৰু তাক তেওঁলোকে গৈ ৰেচনেলাইজ কৰি পেলাব পাৰিব আৰু সেই ৰেচনেলাইজ কেতিয়া হ'ব তাৰমানে থ্ৰ' দা প্ৰেক্টিকেল থ্ৰ' দা এক্সপেৰিমেণ্ট সেই এক্সপেৰিমেণ্ট বা প্ৰেক্টিকেলৰ জৰিয়তে গৈ যেতিয়া ৰেচনেলাইজ এটা চিন্তাধাৰাৰে এটা কনচেপ্ট আগুৱাই লৈ যোৱা যায় সেই মেক্সিমটোকে কোৱা যায় এম্পেৰিকেল টু ৰেচনেল ক্লিয়াৰ ষ্টুডেণ্ট মাই ডিয়াৰ ষ্টুডেণ্টছ আমি ইতিমধ্যে কেইবাটাও মেক্সিমৰ ওপৰত আলোচনা কৰিছো এটা কথা ঠিক যে আমি যিকেইটা মেক্সিমৰ বিষয়ে আলোচনা কৰিছো আৰু বহুত কেইটা মেক্সিম আমাৰ আলোচনা কৰিবলগীয়া আছে কিন্তু এইকেইটা মাত্ৰ বেছি প্ৰয়োজনীয় কাৰণে আমি আপোনালোকৰ লগত আলোচনা কৰিলো আৰু আমি কেতিয়াবা সময় সুবিধা পালে আমি বাকীকেইটা মেক্সিমৰ বিষয়ে আলোচনা কৰিম কিন্তু আজি আমি মেক্সিমৰ ওপৰত ইমানখিনি কলো এটা কথা খালি মনত ৰাখিব এই মেক্সিমবিলাক আমাৰ ক্লাছৰুমৰ কনচেপ্টৰ লগত সদায় জড়িত হৈ থাকে আৰু এই মেক্সিমবিলাকে এটা এটা মেথডৰ লগত জড়িত হৈ থাকে এই মেথডবিলাক কিন্তু আমি যেতিয়া ক্লাছৰুমত আগুৱাই লৈ যাওঁ লগে লগে এই মেথডৰ লগত এই মেক্সিমবিলাক ৰিলেট হৈ আহিব আৰু তেতিয়াই আচলতে ক্লাছৰুমটো এটা ভাল ক্লাছৰুম হিচাপে পৰিগণিত হ'ব যদিহে আপুনি এই মেথডটোৰ কথা ভালকৈ বুজি পায় আৰু মেক্সিমবিলাকৰ কথা বুজি পায় তেতিয়াই আপোনাৰ ক্লাছ ভাল হ'ব বুলি মোৰ বিশ্বাস আৰু হ'বই মই মোৰ পৰৱৰ্তী ক্লাছত এই মেথড অফ টিচিঙৰ বিষয়ে আলোচনা কৰিম আৰু মেথড অফ টিচিঙত কেনেধৰণে মেক্সিমবোৰ ইমপ্লিমেণ্ট হয় আৰু মেক্সিমবিলাকত কেনেকৈ উদাহৰণ আমি লৈ আহিব পাৰোঁ এক্সাম্পলবোৰ লৈ আহিব পাৰোঁ এই গোটেই কথাখিনি আলোচনা কৰিম বৰ্তমানলৈকে মই যিমানকেইটা মেক্সিমৰ বিষয়ে আলোচনা কৰিলো অকল আজিৰ ক্লাছ বুলি নহয় মোৰ প্ৰিভিয়াছ ক্লাছতো মই যিকেইটা মেক্সিমৰ বিষয়ে আলোচনা কৰিলো মই আশা ৰাখিছো আপোনালোকে বুজি পাইছে আৰু নুবুজিলেও কথা নাই মই কৈছো যে মোৰ কমেণ্ট বক্স খুলি ৰাখিছো আপোনালোকৰ যিবোৰ ডাউট আছে সেই সকলোবোৰ ডাউট আপোনালোকে মোৰ কমেণ্ট বক্সত পঠাই দিব আৰু মই যথাযথ উত্তৰ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ সহায় আশা কৰিছো লগতে পুনৰবাৰ আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছো আজিলৈ সামৰিছো ষ্টে হোম ষ্টে ছেফ নমস্কাৰ